আপিটোর বিয়ার কারণে বহুত খাকুরি আছে। আপিটোর বাপকটো মস্ত ডেঞ্জারাস বস্তু। কিবা কারণত মুনহেতে নিগিলে খং উঠিলে আমার দুটাকে মানে ব্রহ্ম আর মক গুলাইও দিব পারে। হ্যাঁ, আপনাক চ্যালেঞ্জ করা নাই, কিন্তু এই তাবিজ তন্ত্র মন্ত্র এইবিলাক বাদ দিও, বুঝে নাই? মুঠতে আপনি সোনকালে চাকরিটো ঘুরাই পাওক, মই সেইটোৱে বিচাৰো। হক তেও, আজি বহুদিনৰ মূৰত এসাঁজ হেঁপাহ পলুৱাই খাব পাৰিম। সদায় নিজে ৰান্ধি ৰান্ধি লোকক খুৱাওঁতে খুৱাওঁতে লোকে ৰন্ধা খাবলৈকে নোপোৱা হ'লো। ছোৱালী কিন্তু মোৰ পূৰা পচন্দৰ হ'ব লাগিব। এই হ'ব অ, ব্ৰহ্মণী আন্তিয়া ফোন কৰেহে লাগে আকৌ। বল, তেওঁ ফোন কৰি থাকিলে নহ'ব ন, এতিয়া কুকুৰকেইটাৰ ভোক লাগিছে বুলি আমি দৌৰা দৌৰিকে যাম নেকি? এইটোচোন আমাৰ লক্ষণ ভাই। ঐ, আন্দাৰতে আছো, আহা আহা, বহা বহা বহা। কাইছ নবা, নিমন সেবা নু। এ নিমনে নিমনে, পিছে কেলেবা আহিলা? কিবা সমস্যা হৈছে চাগে? আরে কুছ পরিচয় নাই খেবা, আপকে কৃপা সে সব কুছ কুশল মঙ্গল বা। হক দিয়া, মোর কৃপায় আছে বুঝছা। এই তোমার তালে বহুদিন খাবলে যাব পৰা নাই নহয়, তুমি চাগে মনতে বিরাট দুঃখ পাই আছা ন? বুঝি পাইছো। কি কইবা, মাহি লোৱাটো আছেহি নহয়, সেইকাৰণে মই তাক অকলে এৰি থৈ যাবও নোৱাৰো। মতলব আপকা ভাই। হ্যাঁ ভাই, ওরা মোৰ ৰুমত যে ভাইটো আছে, সেই তুমি আকৌ এই কথাটো মালিকক গৈ কৈ নিদিবা কৈ। কাহে কিছু গড়বড় বা? হে নহয়, মানে এ মালিকে আলহী চালহী আহি থকাটো বৰ এটা ভাল নাপায়, বুজিছানে? সেইকাৰণে নকবা। আৰু পিছে কিয় আহিছিলা সেইটো কোৱা। আপ ক'ত দাৱত দেনে কোৱা হে? দাৱত? হা, ও হয়তো চাগে কিবা খোৱা বস্তুৱে হ'ব। এই বিহাৰৰ পৰা কোনোবা আনিছিলে চাগে ন? দিয়া দিয়া, মোৰ এনেও কিবা এটা খোৱা খোৱা লাগি আছে। দাৱত খাৰে কা সামান নাই না হে? তেনেহ'লে পিন্ধাৰ কিবা হ'ব? এ কা সালা বাবু, दावत मतलब रात को ही यहाँ कीर्तन होगा, भगत लोग आइबो कीर्तन करिबो, आपको बुलाने के आए हैं। ओ कीर्तन पतिसा, ए नाम पतिसा। हाँ। ताके कुआ कुआ तो की होबो, दो जलपाने होबो सके। अरे का आदमी है रे आप, खाली खाना खाना खाना, अरे कीर्तन होबो, कोई खाना वाना नहीं होगा। तेते हाले मगो की कोइम, कुआ बो अनाज रे गोनु की लाभ। ओ आमा जदि ओखमिया मानुह हकाम निकाम पातु नह, खुआ लवा जदि नुगुताउ, तेते हाले भकतो गुड ना खाय। আমার হিয়াত আহিব, এক কাপ চায় এক সব সাথ খেলা বুলাইব, পর শাদি উর শাদি নেই হোগা, আ যাইও। হ্যাঁ, আরে সবই কো বুলানা হোগা, চলতে হ্যাঁ হম, রাম রাম। হ্যাঁ, আ সিংড়াটা খাবলে কোন যাব হে? অন্তত কোমল চাউলে দুই অকণমান গোটাব লাগিছিল, এই গরমত খাই দিব পাৰিলোহেঁতেন। ভালকৈ বহুত দিনৰ মূৰত এসাত যাই দিলোহেঁতেন। মানে মাষ্টৰ বাবু, হে মাষ্টৰ বাবু, বাহুজি হম লখন বা, আর দরজা খোলিয়া না। মাষ্টৰ বাবু, হে মাষ্টৰ বাবু, মাষ্টৰ বাবু, হে মাষ্টৰ বাবু, হে মৰদোয়া, হেনে আব কথি হ গল, কেকৰাকে চিল্লাওতানি? হু কৰকে মাষ্টৰ বাবুকে দাৱত দিব আইছে। দাৱত তার মানে নিমন্ত্রণ? নিমন্ত্রণ? আই তই আকৌ বিয়া করবা নাই তো? আরে কা বলে কা বাত কইছে, ইস উমর মে শাদি নহয়, মানে তহতর ইয়াত এজনী তাতে এজনী রাখার নিয়ম আছে তো, তই তো আর মহাপুরুষ নহয়। আচ্ছা কসুন, কিহর দাওত? কা মালিক, আপ ভুল গয়ে হ্যাঁ? কা ভুল গয়ে হ্যাঁ? আবে কা ভুল গয়ে হ্যাঁ? রাত কো কীর্তন হোগা, আমার বিহারি ভকত লোক আহিবো, আরে ঢোলক বাজা লেকর আয়া গা, সারা রাত কীর্তন করিবো। অহ, তই কালি কৈছিলি, মই একদম পাহৰিয়ে গ'লো নহয়। আচ্ছা কিমানমান মানুহ হ'ব? মালুম নাই না, বিহাৰী ভকত লোক আহিব, লেকিন মাষ্টৰ বাবু নিকলাই নাই না। মাষ্টৰ বাবু ক'ৰপৰা আহিব? তেওঁলোক গুচি গ'ল, ঘৰ খালি, সব গ'ল, কালিয়ে গ'ল। ভাবিছে কি অন্দৰমেই আছে, বাৰটে মেছেই খৰ্চা কৰি দিলোঁ। মালিক ইন্তজামী কৰনা হে না, কীৰ্তন মে আইয়েগা জৰুৰ, মালকিন গোভি বুলায়েগা। ঠিক হে, চলতে হে হম। রুম তো তালা মারি থব লাগিব। ওই মন, তুই পারিবি না? নাই না, তো গাড়িখন দি থই আহিম। পারিম, বেছি দূর নহয় নহয়, পারিম, জেনে তেনে যাম আৰু। ওই তুই ইখিনি থই কে আৰু আহিবি, আৰু টপলা আছে নহয়। ও আন্টি, আৰু টপলা? ও ইখিনি তোর কারণে হে, কাকুতি নির কারণে আছে, কাকুতির কারণে আছে। ও আন্টি, ইমানবোৰ বস্তু মই কোৱা নাছিল মন ভাল লগাই দিব বুলি। ওই তোর পিছে আপিটো কেনেকা লাগিল? ছোৱালী ছোৱালীচোন দেখাই নাপালো, কুকুৰকেইটালে চাই থাকোঁতে গ'ল কামোৰে বুলি, সেইকেইটাৰ যি চাওনি। হেই, তই কি আপাৱ ঐ, কুকুৰক ভয় কৰা? অ' আণ্টি,
সেইকেইটাই কামুৰি যদি এবখলা এৰুৱাই লৈ গুচি যায় তেতিয়া কুকুৰকেইটাৰ তই ভিনীয়েক হয় না নহয়, তই কিয় কামুৰিব? আপুনি যে কুকুৰৰ ভিনীয়েক বুলি কৈছে, মই বিয়া পাতিবলৈ লোৱা যদি কুকুৰ নেকি? হেই, মই কথাটোহে কৈছোঁ। ঐ, তই টপলা মিঠা থৈ আজা। মায়াক বাপকে কিন্তু তোক বিৰাট পচন্দ কৰিছে আৰু এই কামটো কত দিশে দিছে। এইটো কি? এই ঘৰত খুলি চাবি যা, টপলা মিঠা থৈ আহি আবি তোক এবাৰ চাই যাবি। ঠিক আছে, ক'ত লবি এতিয়া? এইটো ল'বলৈকে জেগা নাই নহয়, মুখত লগাই দিয়কচোন। যা। প্ৰতিদিনে ইন্দ্ৰধনুত উপভোগ কৰক তিনিখনকৈ পূৰ্ণ দৈৰ্ঘ্যৰ ছবি নিতৌ পুৱা 11 বজাত ইন্দ্ৰধনু নুন শ্ব। ইমান ডাঙৰ কথা তেওঁ মোৰ পৰা লুকুৱাই থৈছে। বোলো কাকতি আছেনে? একোখনকৈ আছো, আহক সোমাই আহক। অ, একেবাৰে থমথম মদন গোপাল হৈ বহি আছে যে। মদন গোপাল হৈ বহি নাথাকি কি কৰিব, ঘৰত কোনো নাই, অফিচৰ পৰা আহি চাহ একাপ খাব পোৱা নাই। ৱাহ, কলৈ গলি মানে মুখা? ছোৱালী চাবলৈ। ছোৱালী চাবলৈ? ক'ত ছোৱালী চাবলৈ গৈছে, মই দেখোন গমেই নাপাওঁ। এই ব্ৰহ্মণীৰ মিতিৰৰ ছোৱালী এজনীৰ কথা আপুনি দেখোন জানে, সেই যে 2.5 লাখ টকীয়া বেমাৰটো। জানো জানো, মই আকৌ ধেমালি কৰিছিলো বুলিহে ভাবিছিলো। হৰি, এতিয়া আৰু ধেমালি হৈ থকা নাই, কথা মোৰ কাৰণে ছিৰিয়াছ হৈ গৈছে। কি ছিৰিয়াছ কথা? পচন্দ হ'লে বিয়া পাতিব, পচন্দ নহ'লে বিয়া নাপাতিব। হৰি, নহ'ব বুজিছেন নাই, ৰাতিপুৱাই ব্ৰহ্মণী মুখেৰে যি শুনিলো, না কৰিবলৈ হ'লে কথা দিগদাৰ আছে নেকি? কিহৰ দিগদাৰীডাল আছে হে? বিয়া হয়, জোৰকৈ পতা বস্তু নহয়তো। ক'ব নোৱাৰো, ব্ৰহ্মণীয়ে কোৱা মতে বাপেকটো বোলে ডেঞ্জাৰাছ বস্তু, অনবৰতে গুলীয়াৰ ধান্দাত থাকে। অ হয়নে? চেহ, বৰ বেয়া জেগাত সোমালে। এইবিলাক এইবিলাক কি আনিছ তই? আই, তই কইনা চাবলৈহে গৈছিলি, মাৰ ক'ত? ৰ'বা, ইমান প্ৰশ্ন কৰা। উফ, এইখিনি আনোতেই ধোঁৱা বাজ হৈ গৈছে। গাড়ী দি পঠিয়াব খুজিছিল, কিন্তু মোৰো ইজ্জতটোৰ কথা আছে না, ইজ্জত বচাই এনেকেই আহি গৈছোঁ। আছে, এইবোৰ ক'ত পালা? ছোৱালী ঘৰৰ পৰা দি পঠিয়াইছে উপহাৰ। আকৌ ইয়াতকৈ আৰু এগালমান বেছি ব্ৰহ্মণী আণ্টিহঁতৰ ঘৰত পৰি আছে, তোমাৰ আৰু মাৰখিনি। মোৰ কাৰণেও দিছে? দিছে, আৰু এসোপামান আছে, এইখিনি থৈ সেইখিনি আনিবগৈ লাগে, নানিলে বাপেকটোৱে কি কৰে কোনো ঠিক নাই। ঐ মাৰ, মাৰৰ কথা নকলি দেখোন, মাৰ ঠিকে আছে নে নাই? মই অহালৈকেতো ঠিকে আছিল, এতিয়া কি হৈছে মই কি জানো। কাকতিনী ভালে আছে নহয়, একো বিপদ হোৱা নাইতো। উঠিবলৈকে নিদিয়ে, উঠিলেই মুখত সুমুৱাই দিয়ে। আচ্ছা, বন্দুক নহয় অ, খোৱা বস্তু। অ, মাৰ গাতে ভুল, ব্ৰহ্মণী আণ্টিয়ে ফোন কৰোঁতে খোৱা যোগাৰ ভালকৈ কৰিবলৈ কৈছে, এতিয়া এনেকুৱা যোগাৰ কৰিছে পাইছে। মই সোনকালে যাওঁ, নহ'লে মাৰ পেট ধাম কৰিব। দিয়া, এই বস্তুখিনি থৈ আহোঁ। অ, এই খামটোত কি আছে চাবাচোন অংকল, এইকেইটা মোক অলপ হেল্প কৰি দিয়কচোন। উঠাই দিয়ক। পাৰিবানে? পাৰিম আৰু, ইমান দূৰ আনিছোঁ যেতিয়া। হে ভগৱান, কি হ'ল, কিবা বেয়া বস্তু আছে নেকি? এই নহয়, 1.5 লাখ টকা আছে, 1 লাখমান হ'ব নেকি? হে, 1 লাখ! তাকো ছোৱালী চাবলৈ যাওঁতে 1 লাখ টকা দিছে, বৰা দেউ এৰা আচুৰি। কেতিয়া তই 800 টকা দিছ? কাকেট বাবু, ঝুট কাহে কো বল রে, আয় সালা বাবু কে হাত পে দিয়া হয় না। চালা বাবু তাৰমানে দীপ? হেৰি, মৰম চৰমৰ কথা নাই বুজিছে, মানে সিহঁতৰ চকুৰ চাউনিটো এনেকুৱা আছিল যে খালে খা নহলে মৰিল। আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ফ্ৰেছ মল, গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স, মেগী 2 মিনিট নুডলছ, নিহাৰ জেচমিন, এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ, ষ্ট্ৰিক্স হেয়াৰ কালাৰ আৰু টিভিএছ জুপিটাৰ, জ্যাদা কা ফায়দা। এই নাটটো নহা হ'ল যে, অহাহেঁতেন আলোচনাটো কৰি থ'ব পাৰিলোহেঁতেন, কি কৰা যায়, বৰ বিপদত পৰিছোঁ দেই।
रकम समाचार आसे ठीक बानो ठीक बानो हां ओय तोय जे मुर लगत चैलेंज करी आसो कथा तो की का बात कैसे एकदम समझ न आइल समझ में ना आई ए तू गुवाहाटी सरी किना बिहार जाबोले कइसुले ना नाय जुआ तो नाय तार पिसत आही मुर सट भेंगुचाली कइसई का केड बाबू का है झूठ मुठ का गुस्सा किया है अरे खर्चा कर सुना नगद 800 टका के खर्चा करचो ए की हो खर्चा कइलियो हैं मुख मार बोले की बा सुपारी दिस नहीं अरे का बात कैसे एकदम समझ में ना आइल 800 टका खर्चा करचो अरे ज्यादा मत मांगिए ए रस न न की 800 टका बेसी नहीं मांगिबो हैं मय तो पकेटे 800 टका ललु तई मोर भिखारी पाइसो नेकी हैं केते तो 800 टका दिसो अरे का केड बाबू झूठ काहे को बोल रहे हैं अरे साला बाबू के हाथ पे दिया है ना साला बाबू ता माने दीपक हां ए दीपक को मैं दलाल आछी बोली हरिस नेकी अरे वो कैसे की 800 टका में आपको मैनेज कर दूबो हैं हां ही मूल हिस्सा होय मुख मैनेज कर बोले टूर पर 800 टका लईसे हेई कारणे मूल सते इटली बाली बिला करियास हैं कुकुरे मुख की बोली भाभी अरे ना ना केर बाबू ऐसा गुस्सा ना करिबो मैं तो अपना कीर्तन दावत दिवाई से ना अभी शाम को कीर्तन होगा हमारे बिहारी भगत लोग आइबो कीर्तन करिबो तनिक आ जाइयो होय ने की ए ने मोय काकोटी घोले न जाऊं किंतु आज मोय जाबो लागिबो 800 टका हिसाब लियाबो लागिबो न होय ए सुन ता केउते बेलेगक मैनेज करे केउत कोनेउ मैनेज करिबो नोवारे गम पाली न होय আজি কীর্তন নালাগে কালি লৈ সন্ধিয়া 500-600 টকা খরচ করি ইমান তো এটা লৈ আহিবি তোর হাত খুন মাফ হয়ে যাব 500 কা পরিশানি মে ডাল দিয়া হে ঠিক হে চলতে হে হাম যা দীপক হ্যাঁ 800 টকা তোর মুখেরে বাহির করি আছো হ্যাঁ তোর মুখ চিনি পোৱা নাই ए नाटु नहीं बे निकी बार ये सब काम दिबो ही ना लगे दे हे एरी वस्तु बुरो के साइड है किबने किबाटा करोक हरा सुला केटा दामी बुझा जदी पेंट दिसे नय हे केटा ककालत ओलमी थाकिले होलारु উফরাম আপোনাৰ মানে বস্তু লৈহে চিন্তা নহয় নে মই যে মানুহজনী বিছনাখনত পৰি উহুহাহা কৰি আছো খবৰে নাই ওহো ডিঙি লৈকে থুচি আহিছা হজম হ'ব নহয় কেতিয়া হ'ব পেটটো একেবাৰে ফুটু ফুটু কৰিছে আৰা ইমান কৈ দবাব কিহে পাইছিল ও মই নিজে খাইছো নেকি কিবা গৈ পাইছোহে ব্ৰহ্মণীয়ে নি একেবাৰে ডাইনিং টেবুলত বহুৱাই দিলে উহ তাৰপিছত একদম মুখখন মেলিবলৈকে পোৱা নাই ইটোৰ পিছত সিটো আনিয়ে আছে নহয় আনিয়ে আছে দুই এবাৰটো একেবাৰে নিজে নিজে খুৱাইও দিলেহি হৰা আগবঢ়াই দিলে বুলিয়ে খাব লাগে নেকি খোৱা বোৱা এইবিলাক নিজৰ কথা ইমান খাব নালাগে নহয় হেৰি নোখোৱাকৈ কেনেকৈ থাকোঁ বাপেকটোৱে যেনেকৈহে চাই আছে নহয় অট'মেটিকেলি মুখত সোমাই গৈছে হা তোমালৈ চাই আছিল তাৰ ইমান সাহস তাৰ নাম নাজানো হেৰি মৰম চৰমৰ কথা নাই বুজিছে মানে সিহঁতৰ চকুৰ চাউনিটো এনেকুৱা আছিল যে খালে খা নহলে মৰিলি তেনেকুৱা আছিল বুজিছে মাকজনীটো অকণমান ভালেই কথা বতৰা পাতিছিল আৰু ছোৱালী ছোৱালী ধুনীয়া বেয়া নহয় কিন্তু তাইক দেখি এনেকুৱা লাগিল তাইৰ যেন বিয়া হ'বলৈ মন নাই অৱশ্যে বাপেকটোৰ যিহে আদব কাইৰা ছোৱালীজনীয়ে চাগে ভয়তে পেপুৱা লাগিছে অ শুনকচোন তেওঁলোকৰ মতে বিয়াখন এই 2-3 দিনতে পাতিবই লাগে বোলে 2-3 দিনতে বিয়া পাতে হাৰা কিমান যা যোগাৰ কৰিব আছে এ কলো বুজিছে নাই তেখেতসকলে কৈছে একো চিন্তা কৰিব নালাগে সব হোটেলতে হ'ব বোলে আমি বোলে একো যোগাৰেই কৰিব নালাগে একো যোগাৰ কৰিব নালাগে হোটেলতে হ'ব অহ হেৰি এখেত গুচি গ'ল যে হেৰি একো নকলে যে হজম হ'বলৈ কিবা এটা আনক মই ৰাতি নহ'লে শুব নোৱাৰিম গতিকে ভালদৰে কথা বতৰা পাতি ল পিছত কিন্তু অশান্তি হ'ব কৈ দিছো হ'ব দিয়া ঠিক আছে ছোৱালীজনীৰ লগত মই ক'ৰবাত লগ কৰি কথা পাতি ল'ম হায় নাথৰ হায় নাথৰ
কি চিন্তা কৰি আছা ন? ভাবিছো আসলতে ছোৱালী ঘৰৰ মতলব কি? মতলব কিহৰ মতলব? তই বুজি পোৱা নাই, অকণমান বাম কৰি চিন্তা, এই কিবা বোলে নে অকণমান দ কৈ চিন্তা কৰচোন। ইমানবোৰ উপহাৰ পাতি দিছে, তোক ছোৱালী চাবলৈ যাওঁতেই নগদ 1,00,000 টকা দিছে, মাৰক মাত মাতিব নোৱাৰাকৈ খুৱাইছে, নিশ্চয় ইয়াৰ অন্তৰালত কুছ তো গড়বড় হে। একো গড়বড় নাই, ধনী মানুহ মোৰ জজুৰ ভাই দিছে, তোমাৰ নিচিনা চিপছ নহয় নহয়, আৰু তেনেকৈ দিয়াটো তেওঁলোকৰ নিয়মতো হ'ব পাৰে ন? না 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 না, ছোৱালীজনীৰ কিবা এটা গণ্ডগোল আছে আৰু মূৰ্খ দেখি তোক গতাব কৈছে। কি যে মিনিংলেছ চিন্তাবোৰ কৰা নহয়, আচলতে কি তোমাৰ মোৰ বিয়া পতাৰ মন নাইয়ে নেকি? এই মূৰ্খ, কথাবিলাক অলপ ভাবি চাব নালাগিব, এয়া বিয়া হয়, এবাৰ ভুল কৰিলে পিছত আৰু সেই ভুলৰ শুধৰণি কৰা ৰাস্তাবিলাক বন্ধ হৈ যায়, গোটেই জীৱন পস্তাব লাগিব। বিয়া পতাৰ পিছতো গোটেই জীৱন পস্তাই আছে, দেখিছো নহয় বহুত মানুহ। কিন্তু তোৰ আৰম্ভণিতে তোৰ যে কপালত দুখ আছে, মই কিন্তু অলপমান গুণ পাইছো, তেওঁলোকে 2-3 দিনৰ ভিতৰতে বিয়া পাতে। অঁ কি প্ৰব্লেম আছে, গোটেই পইচা বোলে তেওঁলোকে খৰচ কৰিব, মই জাষ্ট দৰাটো হৈ বহি দিলেই হ'ল বোলে। নীলৰ্য, তোৰ লাজ নালাগিব এনেকৈ বিয়া পাতিবলৈ। বোলে লাজ লাগিবলৈ কিটো আছে আৰু, তুমিতো সুখীহে হ'ব লাগে, ল'ৰাৰ বিয়াৰ নামত এটকাও খৰচ নহয়, চিন্তাই কৰিব নালাগে, মুঠতে তেওঁলোকে যেনেকৈ কৈছে তেনেকৈ হওক। এই গাধা, ছোৱালীজনীৰ লগত অলপ কথা বাৰ্তা পাত, ছোৱালীজনী বাপেক মাকে দিয়া বস্তুবিলাকৰ লগত তই বিয়া নাপাতো নহয়, ছোৱালীজনীকে কৰিবি বিয়া, গতিকে ভালদৰে কথা বাৰ্তা পাতি ল, পিছত কিন্তু অশান্তি হ'ব, কৈ দিছোঁ। হ'ব দিয়া, ঠিক আছে, ছোৱালীজনীৰ লগত মই ক'ৰবাত লগ কৰি কথা পাতি ল'ম, কিন্তু মই ব্ৰহ্মণী আণ্টিহঁতৰ ঘৰত লগ নকৰোঁ দেই, মোৰ কুকুৰকেইটালে ভয় লাগে, যি চাউনি দিয়ে মুখৰ পৰা মাতে নোলায়। হ'ব দে, মাৰক মই ব্ৰহ্মণীক ফোন এটা কৰি ক'বলৈ দিম, কোনোবা ৰেষ্টুৰেণ্টত বহি কথা বাৰ্তা পাতি ল'বি। এই বিয়াৰ আগতে ইজনে সিজনক জানি লোৱাটো অতি প্ৰয়োজন, বুজিলি? নহ'লে বস্তু বাহানিৰ যেতিয়া নিচা ফাটিব, তেতিয়া তোৰ নিজেই মুখেদি ওলাই যাব। হে ভগৱান, মই কি অশান্তি চপাই ল'লো। ঠিকেই, সেইজনীয়ে যদি বিয়াৰ পিছত কিবা গণ্ডগোল লগায়, কাৰোবাৰ লগত পলাই মেলি গুচি যায়, যদি মোৰতো নাকটো আধাতে কাট খাই যাব। নাই নাই, ঘৰখনৰ এটাই নাক, বচাই ৰাখিব লাগিব ভাই। ৰাতিপুৱা শুই উঠি খুটি লুটা লৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ফেচ মল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, মেগী 2 মিনিট নুডলছ, নিহাৰ জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ, ষ্ট্ৰিক্স হেয়াৰ কালাৰ আৰু টিভিএছ জুপিটাৰ, জ্যাদা কা ফাইদা।